দিগন্ত তুমি হঠাৎ ইয়াত যে তাকে হঠাৎ আকৌ ক'ৰ পৰা কি কথা মানে হঠাতে সকলোবোৰ হয় বুজিছা নাই মানে আহি আছো মানে ক'ৰবালৈ আহি পালো ক'ৰবাত তাকে উদ্দেশ্য বিধেয় উদ্দেশ্য আছে মানে একদম হঠাতে গহপৰা আহি ওলালা মানে যেতিয়া যদি গুৱাহাটী গ'লোঁ গুৱাহাটীৰ পৰা তেজপুৰ আহিলোঁ আকৌ তেজপুৰৰ পৰা জামুকপুৰি বিশ্বনাথ চাৰিআলি তাৰপাছত আহি তাৰপিছত ঘটনাটো হৈছে তাৰমানে 25 নৱেম্বৰ তাৰিখে 2022 25 নৱেম্বৰত এখন চিনেমা ৰিলিজ হ'ল চিনেমাখনৰ নাম হৈছে ৰম ৰণ ৰিলিজ হ'ব 25 নৱেম্বৰত আৰু ৰণৰ প্ৰচাৰৰ কাৰণে এতিয়া বৰ্তমান আহিছো গতিকে ইয়াত তোমাক লগ পাই গ'লে বহুত ভাল লাগে আৰু চবৰে ৰণ ইতিমধ্যে ৰণ আহি আছে 25 নৱেম্বৰ বন্ধুসকল এয়া আচলতে প্ৰমোশ্যনৰ কাৰণে আহিছে ৰাইজক জনাবৰ কাৰণে আহিছে দিগন্ত শৰ্মা চিনেমাখনৰ প্ৰধান এটা মূলত তেওঁ চৰিত্ৰত ওলাব আমাৰ কাষত এনেকৈ পাইছোঁ আচলতে হঠাতে আমি অভিনয় কৰিহে আপোনালোকক জনাবলৈ চেষ্টা কৰিছোঁ আপোনালোকে 25 নৱেম্বৰত যদি চিনেমা হলৰ ওচৰৰ মানুহ তেনেহ'লে টাউনৰ মানুহ আপোনালোক যাব চিনেমাখন চাব অসমীয়া চিনেমা চাই সকলোকে উৎসাহিত কৰিব ধন্যবাদ।